সেইটো কি আছিলে দেখোন মই নাপামেই পাহৰি থাকিলো চৰি এতিয়া আহিছে নেকি চাওক পাহৰি গ'ল লৈ ল'ম ক্লাছত এই মাখি চাখি পৰি আছে ওলাবি ৰ দিয়া ৰেডি ন হৈছে নে মনে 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 দেই মই কোন চিনি পোৱা নাই চৰি প্ৰথম কাৰণে তহঁতে বিক্ৰী যাওঁ নাই নাই লাগি গ'ল মই ঐ তহঁতে আঠুকাৰ আঠুকাৰ বেছি হৈ গ'ল নাই চিঞৰ আৰু শ্বুটিং শেষ আমাৰ শ্বুটিং শেষ নে কেনেকুৱা লাগিল শ্বুটিং আমি স্পীড ব্ৰেকাৰ উই আৰ স্পীড ব্ৰেকাৰ